নমস্কাৰ মই পংখী বৰদলে আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল পংখী প্ৰডাকচনলৈ আশা কৰিছো সকলোৱে ভালে আছে মোৰো ভাল আজি চাগে মোক দেখি সকলোৱে ভাবিছে ইমান একদম সাজি কাচি মই ক'ৰবাত যাওঁ নেকি বুলি বা কিয় এনেকৈ ইমান সাজি কাচি ভিডিঅ' বনাইছোঁ বুলি আপোনালোকক সকলোবোৰ কৈ আছোঁ ফাৰ্ষ্টৰ পৰাই কৈ আছোঁ কিন্তু প্ৰথমে মই আপোনালোকক বহুত বহুত ধন্যবাদ দিছোঁ যে মোৰ আৰু দেহাক মানে ইমান ধুনীয়াকৈ সকলোৱে আদৰি লৈছে আৰু ভিডিঅ'বিলাকত ইমান ধুনীয়া ধুনীয়া কমেণ্ট মই সকলোৰে কমেণ্ট মই পঢ়োঁ আৰু হয়তো চাগে কাৰোবাক কাৰোবাক ৰিপ্লাই দিবলৈ মোৰ থাকি গৈছে কিন্তু মই যোনে যোনে কমেণ্ট কৰে মই সকলোৰে কমেণ্ট পঢ়োঁ মই নপঢ়াকৈ নাথাকোঁ কিন্তু মই ৰিপ্লাই হয়তো কেতিয়াবা থাকি যায় গতিকে বেয়া নাপাব আপোনালোকে তাৰ বাবে মই ক্ষমা বিচাৰিছোঁ কিন্তু সদায় এনেকৈ মোক ভাল ভাল কমেণ্ট কৰি যাব উৎসাহ দি যাব আশীৰ্বাদ দি যাব সেইটোৱে আৰু কৈ লৈছোঁ ফাৰ্ষ্টে এতিয়া মই ষ্টাৰ্ট কৰিম আচলতে আজি মই কিয় মই এনেকৈ সাজি কাচি মই এনেকৈ ইয়াৰিংছ ইয়াৰিংছ পিন্ধি পেলাই আপোনালোকৰ আগত ওলাইছোঁ বহুত দিনৰ পৰা মোৰ এটা আশা আছিলে মানে কি মই আপোনালোকেতো জানেই মই চাদৰ মেখেলা বহুত ভাল পাওঁ আৰু চাদৰ মেখেলা আগতে মই ফেব্ৰিক কৰিছিলোঁ গুঠিছিলোঁ এইবিলাক বহুত মই কিবাকিবি কৰিছিলোঁ হয়তো টিকটক যোনে যোনে চাইছিলে সিহঁতে চাগে গম পায়েই আগৰ পৰাই মোৰ এইটো বহুত মানে ইচ্ছা আছিলে গতিকে বহুতে কৈ আছিলে যে বা তুমি কি কৰা তুমি কেনেকুৱা ধৰণৰ জব কৰা এইবোৰ সুধি আছিলে কিন্তু সঁচা কথা ক'বলৈ গ'লে হয় মই জব বিচাৰি আছোঁ জব এটা সৰু সুৰাকৈ কৰি আছোঁ সদায় যাব নালাগে বাৰু জবটোত মই ক'ম বাৰু জবটো কি এবাৰ মই ভিডিঅ' বনাই পেলাই বাৰু মই আপোনালোকক দেখুৱাম কিন্তু এতিয়া ক'ব বিচাৰিছোঁ যে মই মানে মই জব কৰা একচুৱেলি ছোৱালী নহয়েই কাৰণ মানে মই গৈ পেলাই অফিচত গৈ কম্পিউটাৰত এনেকৈ কিবাকিবি কৰি এইবিলাক আচলতে মোক চুটো নকৰে আৰু মানে মই মোৰ ধৈৰ্যও নাই আচলতে তেনেকুৱা কিন্তু মই এনেকুৱা কামবিলাক বহুত ভাল পাওঁ যিবিলাক চাদৰ মেখেলা গোঁঠা কৰা হওক বা ফেব্ৰিক কৰা হওক বা প্ৰিণ্টিং কৰা হওক চাদৰ মেখেলাত এইবিলাক মই বহুত ভাল পাওঁ গতিকে আপোনালোকে ইমান মোক আশীৰ্বাদ দিছে ইমান আগুৱাই লৈ গৈছে আপোনালোকৰ মানে আশীৰ্বাদ পাই মানে মই আৰু মোৰ মানে মোৰ যিবিলাক মই ভালপোৱা কাম সেইবোৰ কৰিবলৈ সেইবিলাক কৰিয়ে মানে মই একচুৱেলি আগবাঢ়িব বিচাৰিছোঁ আৰু এইটোৰ ভিতৰত মানে মই এইটো এটা মোৰ ভাল লগা কাম আচলতে মই চাদৰত ফেব্ৰিক আৰু এনেকৈ প্ৰিণ্টিং চিণ্টিং কৰি বহুত ভাল পাওঁ গতিকে মই এনেকৈ এইটো ৰাস্তাতেই মই আগবাঢ়ি যাব বিচাৰিছোঁ যদি আপোনালোকৰ সহায় পাওঁ কাৰণ আপোনালোকে ইমান মোক আগবাঢ়ি যাবলৈ উৎসাহ দিছে আশা কৰোঁ এইটো কামতো আপোনালোকে মোক আগবঢ়াই লৈ যাব সেইটো আশাতে মই এই কামটো কৰিবলৈ মানে আগবাঢ়িব লৈছোঁ এই কামটোত মোৰ বাগৰাকীয়ে বহুত সহায় কৰিছে বহুত সহায় কৰিছে বাগৰাকীয়ে গতিকে সেইটোৱে আৰু ক'ব বিচাৰিছোঁ আচলতে মোৰ কামটো কি আপোনালোকক মই কৈ আছোঁ মই এতিয়া যিখন চাদৰ পিন্ধি আছোঁ এইখন হৈছে স্ক্ৰীণ প্ৰিণ্টিং হয় ইয়াতে এনেকৈ ধুনীয়াকৈ কৰা গৈছে এইবোৰ হ'ল গতিকে মই আচলতে এটা ৱেবছাইট খুলিছোঁ ৱেবছাইটটোত আপোনালোকক মই ডিস্ক্ৰিপশ্যনত মই দিয়া হৈ থাকিব লিংকটো তাতে গৈ আপোনালোকে চাব পাৰে চাদৰ মেখেলা বিভিন্ন ধৰণৰ চাদৰ মেখেলা থাকিব যেনেকৈ পলিপাত হওক বা হেণ্ডমেড মিক্সপাত হওক তাৰপিছত কটনৰ কাপোৰ থাকিব তাতে স্ক্ৰীণ প্ৰিণ্টিং কৰা থাকিব আৰু যদি বোলে বিচাৰে যে ফেব্ৰিক কৰা কাপোৰ লাগে তেতিয়াহ'লে ফেব্ৰিক কৰা কাপোৰো থাকিব আপোনালোকে চেক কৰিলে সকলো পাব তাতে প্ৰাইচবিলাকো লিখা আছে বহুত কষ্ট কৰি বনোৱা হৈছে এইবিলাক কিন্তু আপোনালোকে চাব কেনেকুৱা পাইছে জনাব আৰু ভাবিছোঁ মই এইটো কামতে মই আগবাঢ়ি যাওঁ বুলি ভাবিছোঁ গতিকে আপোনালোকে যদি মানে মোক সহায় কৰে তেতিয়াহ'লে মই নিশ্চয় সক্ষম হ'ম আপোনালোকে চাব কেনেকুৱা লাগিছে জনাব আৰু ইয়াতে এটা কথা ক'ব বিচাৰোঁ যে যদি আপোনালোকে ফুলবিলাক চাব যদি বোলে কয় যে নাই মোক এইটো ফুল মোক কটনৰ চাদৰত লাগে বা এইটো ফুল মোক মিক্স পাটত লাগে বা এইটো কালাৰত এইটো ফুল লাগে তেনেকুৱা যদি আপোনালোকে অৰ্ডাৰ দিব বিচাৰে তেনেকৈও অৰ্ডাৰ দিব পাৰিব কিন্তু অৰ্ডাৰ দিওঁতে অলপ কেইদিনমান মানে সময় লাগিব গতিকে এসপ্তাহ বা দহ দিন তেনেকৈ তাৰ আগতে কৈ দিব তেতিয়াহে মানে ধৰি লওক এইটো কালাৰৰ কাপোৰ আনি তাত প্ৰিণ্টিং কৰিব পাৰিম তেনেকুৱা কৰিব পাৰিম গতিকে আগতীয়াকৈ মোক জনাই দিব আৰু যদি ৱেবছাইটত যদি আপোনালোকে মানে অসুবিধা পায় ৱেবছাইটত অসুবিধা পায় বা তেনেকুৱা পাৰা নাই বোলে আপোনালোকে তেতিয়াহ'লে আপোনালোকক এটা নাম্বাৰ দিয়া হৈ
থাকিব ডেসক্রিপশনতে দিয়া হৈ থাকিব সেই নম্বৰটোত আপোনালোকে কোনযোৰ কাপোৰ লাগে বা কেনেকুৱা ধৰণৰ কাপোৰ লাগে স্ক্ৰীনশ্বট মাৰি আপোনালোকে দিব পাৰে তেতিয়া মই গম পাই যাম মই তেতিয়া আপোনালোকক সেইমতে কৰি দিব পাৰিম গতিকে বহুত কিবাকিবি ভাবি বহুত আশা লৈ কামটোত আগবাঢ়িব লৈছোঁ আপোনালোকে সহায় পালে বহুত ভাল লাগিব সেইখিনিয়ে আৰু আপোনালোকক মই দেখাই দিম কেনেকুৱা কেনেকুৱা কাপোৰ আছে কেনেকুৱা কেনেকুৱা কাপোৰ পাব এতিয়া এযোৰ ব্লেকত কৰা হৈছে আপোনালোকক ইয়াত ময়ূৰ চৰাই দিয়া হৈ আছে ইয়াতে পাব আৰু এটা কথা ইয়াৰৰিংছো পাব আপোনালোকে মই ইয়াৰৰিংছটো বাৰু মই মোৰ দুৰ্বলতা ইয়াৰৰিংছ মই বহুত ভাল পাওঁ চাদৰ মেখেলা ইয়াৰৰিংছ বহুত ভাল লাগে গতিকে ইয়াৰৰিংছো পাব এনেকুৱা ধৰণৰ এতিয়া এযোৰ পিন্ধি আছোঁ মই আৰু বহুত ধৰণৰ মই কালেক্ট কৰি পেলাই আনিছোঁ সেইবোৰ ইয়াৰৰিংছো পাব আপোনালোকে ৱেবছাইট দেখিলে সকলোখিনি গম পাই যাব আৰু সেইখিনিয়ে গতিকে মই আপোনালোকক দেখাইছোঁ কেনেকুৱা কেনেকুৱা ধৰণৰ কাপোৰবিলাক আছে মই আপোনালোকক দেখাইছোঁ আৰু এতিয়া যিহেতু গৰম দিন কটনৰ কাপোৰো আছে কটনৰ কাপোৰত যদি এইটো ফুল লাগে আপোনালোকক মই দিব পাৰিম বোলে এইটো কালাৰত লাগে সেয়াও দিব পাৰিম গতিকে আপোনালোকে চাই পেলাই মোক জনাব কমেণ্ট কৰি জনাব আৰু হোৱাটছআপতো মেছেজ কৰিব পাৰিব আৰু ৱেবছাইটত চাই ডাইৰেক্ট আপোনালোকে অৰ্ডাৰো দিব পাৰিব আৰু ৱেবছাইটটো কেনেকৈ কি কৰিব লাগে মই সেয়া আপোনালোকক দেখুৱাই আছোঁ বাৰু ফাৰ্ষ্টে আপোনালোকক মই কাপোৰখিনি দেখুৱালোঁ এইযোৰ হৈছে পলিপাত পলিপাতত এনেকুৱা ডিজাইন কৰা হৈছে এয়া আৰু ইয়াৰ লগতে মানে ইয়াৰৰিংছটো পিন্ধি হৈ পেলাই দেখুৱাইছে আৰু এনেকুৱা ধৰণৰ ইয়াৰৰিংছ লাগে যে এনেকুৱা ধৰণৰ ইয়াৰৰিংছো পাব আৰু এইটো বোলে এইটো ডিজাইন বোলে আপোনাৰ বেলেগ কাপোৰত লাগে কটন কাপোৰত বা হওক বা মিক্স পাটত হওক তেনেকুৱা লাগিলেও এনেকুৱা পাৰিব এইকেইযোৰ হৈছে কটনৰ কাপোৰ ইয়াত ব্লাউজ পিচ দিয়া নাই কাৰণ ব্লাউজ পিচ কটনৰ কাপোৰত ব্লাউজ পিচ নহ'লেও হয় ৰাফ ইউজ কৰিবলৈ বা গৰমত এনেকৈ পিন্ধি কৰি ক'ৰবাত যাবলৈ কিন্তু মানে ইয়াতে ব্লেক কালাৰ হওক ৰেড কালাৰ হওক হোৱাইট কালাৰ এনেকৈ মানে মেচিং কৰি পেলাই পিন্ধিব পাৰিব গতিকে ইয়াত ব্লাউজ পিচ দিয়া নাই সেইকাৰণে ৰেটটো অলপ কম আৰু কটনত আৰু এইকেইযোৰ হৈছে পলিপাত এইকেইটাত আপুনি ব্লাউজ পিচ পাই যাব মই জাষ্ট অলপ দেখাই দিছোঁ আৰু বাকী ফটোবিলাক ৱেবছাইটত আছে চাই ল'ব পাৰিব আৰু এইবোৰ হৈছে হেণ্ডমেড মিক্সপাট এয়া আপোনালোকক কেনেকুৱা ধৰণৰ লাগে যিটো কালাৰত যিটো ফুল লাগে তেনেকৈ বনাই দিব পাৰিম এতিয়া ইয়াতো হেৰি আছে ব্লাউজ পিচ আছে ইয়াতো আপুনি ৱেবছাইটটোত গৈ কেনেকৈ অৰ্ডাৰ কৰিব মই গোটেইখিনি কথা আপোনালোকক কৈ আছোঁ লগতে দেখুৱাই আছোঁ ফাৰ্ষ্টে আপুনি এনেকৈ ৱেবছাইটত গ'লে হোম স্ক্ৰীণত প্ৰথমতে এনেকৈ দেখুৱাব আপোনালোকক সেয়া তাৰপিছত ওপৰত তিনিডাল যিটো আঁচ আছে এই আঁচডালত এনেকৈ টিপি দিব তাৰপিছত তাতে ক্লিক কৰিলে আপোনাৰ এয়া ওলাই গ'ল কটন চাদৰ পলিপাত চাদৰ হেণ্ডমেড মিক্সপাত চাদৰ ফেব্ৰিক চাদৰ ইয়াৰৰিংছ এনেকুৱা সকলো ধৰণৰ আপোনালোকে পাব তাতে যিকোনো এটাত ক্লিক কৰিলে কটন চাদৰবিলাক পাব এয়া আৰু পলিপাত চাদৰত পলিপাত পাব এনেকুৱা ধৰণে আপোনালোকে পাব তাৰপিছত কেনেকৈ অৰ্ডাৰ কৰিব গৈ পেলাই আপুনি ইয়াত দামবিলাকো দিয়া আছে দেখিছে নহয় দামবিলাকো দিয়া আছে তাতে যিটো এড টু বাস্কেট আছে এই তাতে আপোনালোকে ক্লিক কৰিব তাত আপোনালোকৰ বিলিং ডিটেইলছখন আহিব তাতে ফাৰ্ষ্ট নেম লাষ্ট নেম তাৰপিছত এড্ৰেছ
ফোন নাম্বাৰ পিন কোড এইবিলাক সকলো থাকিব আপোনালোকে গোটেইখিনি ফিল আপ কৰি পেলাই ডাইৰেক্ট ইয়ৰ অৰ্ডাৰ আছে তাতে গৈ পেলাই টোটেল কিমান হয় বোলে আপুনি ইয়াৰিংছ লগতে আপুনি চাদৰ মেখেলাও কিনিব বিচাৰিছে বা প্লেচ অৰ্ডাৰ ক্লিক কৰাৰ পিছত অৰ্ডাৰ ৰিচিভ বুলি আহিব ইয়াত অৰ্ডাৰ নাম্বাৰ এটা পাব টোটেল এমাউণ্টটো ইয়াত দিয়া মোৰ বেংক একাউণ্টত পঠিয়াই দিব 7-10 দিনৰ ভিতৰত আপুনি পাই যাব অৰ্ডাৰটো যদি অৰ্ডাৰ ৰিলেটেড কিবা অসুবিধা হয় কণ্টেক্ট আছত যাব তাত নিজৰ নাম আইডি আৰু আপোনাৰ কি অসুবিধা হৈছে সেইটো লিখি পঠিয়াব অৰ্ডাৰ নাম্বাৰটো মেনশ্যন কৰি দিব নাপাহৰিব ইয়াত হোৱাটছআপ নাম্বাৰ এটা আছে তাতে যোগাযোগ কৰিব পাৰে কিবা যদি বেলেগ অসুবিধা থাকে এইখিনি আপোনালোকক দেখুৱালোঁ ফটোজ ভিডিঅ'জ কিছুমান দেখুৱালোঁ সকলো পিন্ধি দেখুওৱাটোতো সম্ভৱ নহয় গতিকে এনেকেই দেখুৱাবলৈ চেষ্টা কৰিলোঁ আৰু যদি কিবা অসুবিধা থাকে তেতিয়াহ'লে মোৰ ডেছক্ৰিপশ্যনত যিটো নাম্বাৰ দিয়া হৈ আছে তাতে মোক সুধিলে হ'ল মই গোটেইখিনি কথা আপোনালোকক কৈ দিম আপোনালোকক গোটেইখিনি ক'লোঁ কেনেদৰে কি অৰ্ডাৰ কৰিব লাগে বা আৰু এইটো কোনো এড নহয় দেই মোৰ নিজৰ ৱেবছাইট হয় মই নিজে পৰিকল্পনা কৰিছোঁ বহুত কথা ভাবি পেলাই কৰিছোঁ কাৰণ এতিয়া দেহা যিহেতু দেহাক মই মানে দেহা সকলোৱে এৰি পেলাই মই জব কৰা কিবা কৰা মানে এনেকুৱা ধৰণৰ কিছুমান কাম কৰিবলৈ অলপ অসুবিধা হয় সেইকাৰণে ভাবিছোঁ এইটো কামতে মই যিটো কাম মোৰ ভাল লাগে সেই কামটোতে অলপ আগবাঢ়ি যাওঁ আপোনালোকে সহায় কৰিলে সহায় দিলে মই বহুত আগবাঢ়ি যাব পাৰিম গতিকে বহুত কথা ভাবিয়ে আৰু বিশেষকৈ দেহাৰ কথা ভাবিয়ে মই ভাবিছোঁ যে এইটো ৰাস্তাতেই যাওঁ আৰু গতিকে আজি ভিডিঅ'টো ইয়াতে শেষ কৰিব লাগিব গোটেইখিনি খুলি ভাঙি আপোনালোকক ক'লোঁ কিবা অসুবিধা থাকিলে মোক মেছেজ কৰিব কমেণ্ট কৰিব সুধিব লগা থাকিলে আজি ভিডিঅ'টো ইয়াতে সামৰণি মাৰিব লাগিব আকৌ এটা ভিডিঅ'ৰ সৈতে মই আকৌ আপোনালোকক নতুন এটা ভিডিঅ'ৰ সৈতে লগ পাম আজি ভিডিঅ'টো ইয়াতে সামৰণি মাৰিলোঁ ভগৱানে আপোনালোকক সদায় ভালে ৰাখক আৰু মোক আৰু দেহাক সদায় আপোনালোকে আশীৰ্বাদ কৰে যাতে সদায়তো কৰি আহিছেই তেওঁ আৰু সদায় যাতে এনেকেই আপোনালোকে মোক মৰম দি থাকে সেয়াই আৰু গতিকে আজিলৈ সামৰণি মাৰিলোঁ ধন্যবাদ।